Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিসকলে B.A BCom বা আপোনালোকৰ PG কৰি আছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এটা নটিফিকেশ্যন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিছে আৰু সেই নটিফিকেশ্যনখন আপোনালোকৰ আগত মই দেখুৱাব বিচাৰিম। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাওক আৰু আপোনালোক যদিহে মোৰ চেনেলটোত নতুন তেন্তে প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখক। সকলোকে প্ৰথমতে আপোনালোকক মই জনাবলৈ ইয়াত বিচাৰিছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিখন নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটো হৈছে বিশেষকৈ যিসকলে Dodl আণ্ডাৰত PG UG কৰি আছে অৰ্থাৎ PG বা আণ্ডাৰ গ্ৰেজুৱেটৰ হয় অৰ্থাৎ যিসকলে BA আৰু BCom বা MA MSc এইবিলাক কৰি আছে সেইসকলৰ যিসকলে Dodl আণ্ডাৰত কৰিছে তেওঁলোকৰ কাৰণে নটিফিকেশ্যন আহিছে ফৰ্ম ফিলআপৰ নটিফিকেশ্যন। সো সেই নটিফিকেশ্যনখনত আপোনালোকে দেখা পাইছে যেহেতু হেতু আহিছে মাৰ্চ 1ত Form Fillup notification for PG and UG third semester examination 2022 under Dodl যিসকলে থাৰ্ড সেমিষ্টাৰত আছে PG UG তেওঁলোকৰ যি ফৰ্ম ফিলআপ নটিফিকেশ্যন হেয়া আহিছে আৰু ইয়াত আপোনালোকক কি কথা উল্লেখ কৰিছে এইখিনি মই আপোনালোকক দেখুৱাব বিচাৰিম। সো সকলোকে প্ৰথমতে আপোনালোকৰ মই যিখিনি BA BComৰ আছে তেওঁলোকৰ যিটো নটিফিকেশ্যন আছে হেতু দেখুৱাই লৈছো তাৰ পিছত আপোনালোকৰ যিসকল PG আছে সেইসকলৰ বিষয়ে কম। সো ইয়াত আপোনালোকে দেখা পাইছে this is for informations to all concerned that the last dates for submission of examination fees and forms for BA BCom third semester examination 2022 to be held in 2023 under Directorate of Open and Distance Learning, Dibrugarh University have been fixed as under. অৰ্থাৎ আপোনালোকৰ যিটো ফৰ্ম ফিলআপ এই ফৰ্ম ফিলআপ বিলাক সাধাৰণতে উইদাউট ফাইন নিদিয়াকে আপোনালোকে কৰিব পাৰিব 13/3/2022 আৰু যিসকলে ফাইন দি কিনে অৰ্থাৎ যিসকলে লেট ফাইন দিব তেওঁলোকে কৰিব পাৰিব 16/3/2023 লৈকে। সো এইটো হৈছে আপোনালোকৰ লাষ্ট ডেট। তাৰপিছত আপোনালোকৰ ফিজ এক্সামিনেশ্যন ফিজ ৰেগুলাৰ সকলৰ যিটো জেনেৰেল কোৰ্সৰ 450 টকা যিসকলৰ মেজৰ আছে তেওঁলোকৰ 650 টকা এক্সামিনেশ্যন ফিজ বেকলগৰ কাৰণে সিঙ্গল পেপাৰ 350 টকা দুখন বা তাতকৈ বেছি হলে সম্পূৰ্ণ ফিজটোৱে ল'ব মাৰ্কশিট ফিজ 150 চেণ্টাৰ ফিজ 250 আৰু লেট ফাইন যদি কৰে তেতিয়াহলে 300 টকা লাগিব। সো টোটেল যিখিনি হ'ব সেইখিনি প্লাস কৰি ল'ব তাত আপোনালোকৰ হেতু টোটেল যিটো আপোনালোকৰ পইচা হ'ব। এতিয়া আপোনালোকৰ এই ফৰ্ম ফিলআপ বিলাকৰ যিটো লাষ্ট ডেট মই ইতিমধ্যে আপোনালোকক ক'লো 13/3/2023 লৈকে আপোনালোকে কৰিব পাৰিব তাতকৈ পিছত আপোনালোকে কৰিব নোৱাৰিব। সো তাতকৈ পিছতো পাৰিব কিন্তু আপোনালোকে ফাইন দিব লাগিব। সো এইটো 16/3/2023 লৈকে আপোনালোকে লাষ্ট কৰিব পাৰিব। সো নেক্সট যিসকল MCom বা MC হয় MSc হয় তেওঁলোকৰ আসলতে যিটো লাষ্ট ডেট হেতু আপোনালোকক দেখুৱাব বিচাৰিছো ফৰ্ম ফিলআপ। সো তেওঁলোকৰ যিটো ফৰ্ম ফিলআপৰ লাষ্ট ডেট হেতু 13/3/2023 লৈকে আছে আৰু তেওঁলোকেও ফাইন যদি লেট ফাইন দি কিনে কৰিব বিচাৰিছে তেনে 16/3/2023 লৈকে কৰিব পাৰিব যেহেতু এই নটিফিকেশ্যনটো 28/2 আহিছিল অৰ্থাৎ কালি। এক্সামিনেশ্যন ফিজ ৰেগুলাৰ 1600 টকা এক্সামিনেশ্যন ফিজ বেকলগ খিনিৰ কাৰণে 350 টকা এখন পেপাৰ বা 50% কে যাৰ তলত সেইখিনিৰ কাৰণে 350 আৰু মোৰ দেন 50% যদি হয় তেতিয়াহলে 1600 টকাই হ'ব। মাৰ্কশিট ফিজ 150 লেট ফাইন ফিজ 250 আৰু যেটো আপোনালোকৰ লেট ফাইন ফিজ 300 টকা চেণ্টাৰ ফিজ আপোনালোকৰ 250 টকা। সো এইখিনি আপোনালোকৰ টোটেল আপোনালোক প্লাস কৰি ল'ব যিখিনি হ'ব আপোনালোকৰ হেয়া হৈছে আপোনালোকৰ টোটেল ফিজ ফৰ্ম ফিলআপৰ আৰু আপোনালোকক ইতিমধ্যে ক'লো যে যেটো আপোনালোকৰ ফৰ্ম ফিলআপৰ লাষ্ট ডেট 13/3/2023 লৈকে হ'ব আৰু যদি ফাইন দি কিনে লেট ফাইন দি কিনে যদি কৰিব বিচাৰিছে তেনে 16/3/2023 লৈকে কৰিব পাৰিব। সো এইখিনি আছিল আজিৰ ইনফৰমেশন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা যেটো নটিফিকেশ্যন আশা কৰিলো আপোনালোকে ভিডিওটো ভাল পালে যদি ভাল পালে তেনে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব। আজিলৈ ইমানেই ধন্যবাদ।